নমস্কাৰ বন্ধুসকল, আজি আমি এটা ৰঙালী বিহু নৃত্যৰ ছবি আঁকিব ওলাইছোঁ। আশা কৰোঁ ভাল পাবা। ছবি এটা আঁকিব লাগিলে কোনবিলাক কথা আমি গুৰুত্ব দি ছবি এটা আঁকিব লাগে সেই বিষয়ে আজি আপোনালোকক ক'ম। লগতে আমি ড্ৰয়িংটো চাই যাম, কৰি যাম। ছবি আঁকিব লাগিলে প্ৰথম কথাটো হ'ল কি, আপোনাকতো বেছিক বস্তু লাগিবই। পেপাৰ, পেঞ্চিল, মেচিন পেঞ্চিল জুম কৰা মেচিনটো, ৰবৰ, এইবিলাক এইখিনি লাগিব। তাৰ উপৰিও মেইন কথা হ'ল কি, আপুনি য'ত ছবিখন আঁকিব সেই স্থানটোত বা সেই ঠাইখিনিত বাঁহাতৰ পৰা পোহৰ আহি থাকিব লাগিব। কাৰণ আপুনি যদি সোঁহাতে আঁকে বাঁহাতৰ পৰা পোহৰটো আহি থাকিলে ভাল হয়। এতিয়া আপোনাৰ ছবিটো আঁকোতে প্ৰব্লেম নাই, সুবিধা হয়। সেইটো এটা খুব ডাঙৰ প্লাছ পইণ্ট হয়। আকৌ যদি আপুনি বাঁহাতেৰে আঁকে সোঁহাতৰ ফালৰ পৰা পোহৰ আহিব লাগিব। এতিয়া ছবিটো আঁকিব লাগিলে প্ৰথমতে আমি ডাইৰেক্ট একেবাৰে ছবিটো শুদ্ধ কৰি আঁকিব নাযাওঁ। প্ৰথমতে কি কৰিম, ড্ৰয়িংটোৰ কোনটো ঠাইত কোনটো অংগ হ'ব এটা আনুমানিক আমি শ্বেপ দি ল'ম বা তাৰ জোখ থাকে। যেনে ইয়াত আপোনাৰ কেনেকুৱা হয়, মূৰটো এটা বস্তু হ'ল বাৰু, সেইটো আপুনি আঁকি ল'ব পাৰে। প্ৰথমতে মূৰটোৰ অনুপাতে আপোনাৰ মূৰটোৰ দুগুণৰ সমান আপোনাৰ কান্ধৰ পৰা কঁকাললৈ, আকৌ কঁকালৰ পৰা আপোনাৰ আঁঠুলৈ সিমান হয়। আঁঠুৰ পৰা নেক্সট আপোনাৰ তলৰ ফালে ভৰিলৈ একে সমান দূৰত্ব হয়। আপুনি জুখি চাই ল'ব পাৰে। গতিকে সেই হিচাপত আঁকিব লাগিব। ইয়াতে মই মহিলাটো আঁকিব ওলাইছোঁ। এটা আনুমানিক শ্বেপ দি লৈছোঁ যে ক'ত মূৰটো হ'ব বা কেনেকুৱা শ্বেপৰ মহিলাটো। তাৰপিছত যদি শ্বেপটো একদম কাৰেক্ট নহয়, তাত অলপ কাৰেকশ্যন কৰিব পৰা যায়। প্ৰথমতে কাৰেক্ট কৰি আঁকিব নালাগে, কাৰণ কি ইমান কাৰেক্ট কৰি অঁকাৰ পিছত মুচিব ভাল নালাগে বা বৰিং এটা আহি যায়। গতিকে প্ৰথম অৱস্থাত জাষ্ট শ্বেপটো বনাই ল'ব লাগে। মূৰটো আছে, এটা চাৰ্কল দি ল'লে যে এইখিনি মূৰটো হ'ব। কান্ধৰ যিটো এংগল হয়, কাণ দুটা ক'ত হ'ব সেনেকৈ দি ল'ব পাৰে। ইয়াতে আপোনাৰ এটা বস্তু চাব পাৰে, মহিলাটোৰ যিখন হাত দুখন এটা সামন্তৰিকৰ নিচিনা আছে। লক্ষ্য কৰিব পাৰিছে না, সামন্তৰিকৰ দৰে আছে। গতিকে হাত দুখন এটা সামন্তৰিক হিচাপত আপুনি আঁকিব পাৰিব। এনেকৈ ভালদৰে যেতিয়া শ্বেপটো আপুনি গম পাব যে শ্বেপটো কাৰেক্ট হৈছে, এনেকুৱা এটা শ্বেপত আমি আঁকিলে এনেকুৱা এটা শ্বেপত আঁকিলে ছবিটো শুদ্ধ হ'ব। তেতিয়া আপুনি ভালকৈ ব্ৰিফলি লাইনবিলাক দিব পাৰে। ব্ৰিফলি আপোনাৰ ভিতৰত যিবিলাক আৰু এক্সট্ৰা আঁকিব লগা থাকে সেইখিনি আপুনি কৰিব পাৰে। প্ৰথমতে আপুনি গোটেই লাইনটো আঁকি নল'ব, কাৰণ একুৰেট শ্বেপ এটাত আহিব লাগিব। গতিকে এনেকৈ মোৰ ছবিটো সম্পূৰ্ণ অঁকা হ'লে মেইন ফিগাৰটো প্ৰথম আঁকি ল'ব লাগে সদায়। তাৰপিছত আপুনি পিছত বেকগ্ৰাউণ্ডটোত কি দিয়ে আপুনি পিছত চাই চিতি দিব পাৰে। এতিয়া প্ৰথমতে সদায় কালাৰটো আমি ড্ৰয়িং এটাৰ ওপৰৰ পৰা কৰি আহিব লাগে। আৰু আকাশ থকা ড্ৰয়িঙৰ ক্ষেত্ৰতো প্ৰথম আকাশখনে কৰি ল'ব লাগে। আকাশখন কৰিব লাগিলে আপুনি প্ৰথম নীলা কালাৰটো একদম পাতলকৈ মাৰিব লাগিব। তাৰপিছত বগা কালাৰটোৰে নীলা কালাৰটো ঘূৰাই দিব লাগিব, তেতিয়া কালাৰটো মিহি হয়। ভিডিঅ'টো আপোনালোকে স্কিপ কৰি নাচাব, কাৰণ স্কিপ কৰিলে কি হ'ব, জানিবলগীয়া বহুখিনি কথা ৰৈ যাব আপোনালোকৰ। আৰু ছবি আঁকিলে এটা প্ৰধান একদম গুৰুত্বপূৰ্ণ কথা এটা কি, আপুনি ছবি এটা আঁকিছে হয় ঠিকে, কিন্তু ছবিটোৰ পোহৰ কোনটো মই এতিয়া গছডাল আঁকি আছোঁ, গছডালৰ কোনটো অংশত পোহৰ পৰি আছে, কোনটো অংশত ছাঁ পৰি আছে, সেই কথাটো গুৰুত্ব দিব লাগিব। তাৰ কাৰণে আপুনি জানিব লাগিব আপোনাৰ সূৰ্যটো কোনটো ফালে আছে, বুজি পাইছেনে? মই অৱশ্যে যিটো ছবি আঁকি আছোঁ ইয়াত সূৰ্যটো সোঁফালেও নাই বাওঁফালেও নাই, ছবিখনৰ অপজিট চাইড আছে, গছডালৰ পিছফালে সূৰ্যটো আছে। তথাপিও পোহৰৰ প্ৰতিফলন এটা ঘটে। যিয়ে নহওক ছবি এটা আঁকিব লাগিলে আপুনি পোহৰ চাটো গুৰুত্ব দিব লাগিব। অৰ্থাৎ ছবিটো আঁকিছে, পোহৰটো আপুনি গম পাইছে যে এইটো দিশে সূৰ্যটো আছে,
এতিয়া প্ৰাকৃতিক দৃশ্য আঁকিলে জেনেৰেলি পোহৰৰ উৎস সূৰ্যটোৱে হ'ব, আৰু কেতিয়াবা আমি ৰুমৰ ভিতৰত থকা বা সৰু বস্তু এটা আঁকিব লাগিলে পোহৰৰ উৎসটো আমি লাইট বুলি ভাবি ল'ব পাৰে, যিয়ে নহওক পোহৰৰ উৎসটো থাকিব, তেতিয়া আমি বস্তুটো দেখা পাম। গতিকে সেই পোহৰৰ উৎসটোৰ বিপৰীতে আপোনাৰ ছায়াটো হ'ব। এতিয়া ছায়া আপুনি কেনেকৈ দিব, একদম চিম্পল কথা, যিফালে পোহৰ পৰে আপুনি কালাৰবিলাক একদম লাইটকৈ মাৰিব, একদম লাইট কৰি কালাৰটো কৰিব, আৰু যিফালে পোহৰ নপৰে সেইটো ফালে কালাৰটো অলপ ডাৰ্ক কৰি দিব লাগিব। এই পোহৰ ছাৰ যিটো বেলেঞ্চ, এইটো সঠিকমতে হ'লে ছবিটো আচল যেন দেখা হয়, অৰ্থাৎ ৰিয়েল পিকচাৰ যেন দেখা হয়, বা ছবিটো এটা এট্ৰেক্টিভ আহে। সেইটোৱে খুব ডাঙৰ প্লাছ পইণ্ট। আৰু ছবি আঁকিলে সেইটো বস্তুৱে মানে যাজনে ভালকৈ চায়, সেইটো একদম গুৰুত্বপূৰ্ণ কথা। আৰু অইল পেষ্টেলৰ বিভিন্ন ধৰণৰ মানে অইল পেষ্টেল কৰাৰ বিভিন্ন টেকনিক আছে। গতিকে ইয়াত মই একদম সহজ প্ৰচেছত কৰি আছোঁ বস্তুবিলাক। প্ৰথম ডাৰ্ক কালাৰ মাৰি আছোঁ, তাৰপিছত লাইট কালাৰবিলাক কৰি আছোঁ। এইটো এটা ছিষ্টেমত কৰি আছোঁ মই। য'ত চাহ আছে, প্ৰথম চাহ থকা ঠাইগিলাখনত মই ডাৰ্ক কালাৰ এটা মাৰি লৈছোঁ, তাৰপিছত ডাৰ্ক কালাৰটোৰ ওপৰত লাইট কালাৰটো মাৰি লৈছোঁ। লাইট কালাৰটো মাৰি দিলে যিবিলাক ঠাইত পোহৰ পৰি আছে অলৰেডি লাইট হৈ যাব, আৰু ডাৰ্ক ঠাইগিলাখনত সেই লাইট কালাৰটোৱে ডাৰ্ক কালাৰটো অলপ মিহি কৰি দিব। তথাপিতো ঠাইখিনি ডাৰ্কে হৈ থাকিব, আৰু সেইখিনি হ'ব ছায়াৰ ঠাই। এটা দেখিছে না, ক'লা কালাৰ মাৰি ল'লোঁ, তাতে মানে পোহৰ নপৰে বেছি, বাকী গোটেই ৰঙা মাৰি দিলোঁ। কলাৰ ওপৰত ৰঙটো মাৰি দিব লাগিব। এতিয়া কলাৰ ওপৰত ৰঙটো মাৰি দিলে আপোনাৰ কালাৰটো মিহি হৈ যায়, এটা ভাল লুক আহে। কলাৰ ওপৰত ৰঙটো নকৰিলে বেয়া দেখা হ'ব অলপ। গতিকে পোহৰ আৰু ছাঁ এই দুটা বস্তু বেলেঞ্চ কৰি ছবি আঁকিব লাগিব, তেতিয়া ছবিটো শুদ্ধ হ'ব। আৰু জোখমাখবোৰো ঠিক কৰি দিব লাগিব। ইয়াতো দেখিছে মানে নাচনীটোৰ যিটো চোলা, তাতো মই ডাৰ্ক কালাৰ দি লৈছোঁ, মানে কি তাত ছাঁ আছে, তাতে বেছি পোহৰ নপৰে। এতিয়া কিছুমান ঠাইত একেবাৰে পোহৰ নপৰে, কিছুমান ঠাইত আধা পোহৰ পৰিব, কিছুমান ঠাইত মানে বেছিকৈ পোহৰ পৰিব। এই তিনিটা দিশা আকৌ মিলাব পাৰিলে আপোনাৰ ছবিটো বেছি ভাল হয়, আৰু বেছি ভাল হ'ব। অনলি দুটাই নহয়, ক'ৰবাত পোহৰ পৰিব, বহুত পোহৰ পৰিব, ক'ৰবাত পোহৰ আধা পৰিব, মানে মিডিয়ামকৈ পৰিব, কিছুমান একেবাৰে পোহৰ নপৰে। তিনিটা দিশ যদি আকৌ ভালকৈ চাব পাৰে, তেতিয়া আৰু ছবিটো ভাল দেখা হয়। মানে পোহৰ একেবাৰে নপৰাত বেছি ডাৰ্ক, পোহৰ অলপ পৰাত মানে কম ডাৰ্ক, আৰু পোহৰ পৰাত বেছি ডাৰ্ক, বেছি মানে লাইট, আৰু বেছি পাতলকৈ ৰংটো কৰিব লাগিব। ইয়াতে মানে চাদৰখন আগতে মই প্ৰথম ডাঠ হালধীয়া কালাৰটো মাৰি লৈছোঁ, কাৰণ চাদৰৰ কিছুমান ভাঁজ থাকে, সেই ভাঁজবিলাকত পোহৰ নপৰে, আৰু সেই চাৰ কাৰণে আমি ভাঁজবিলাক চিনি পাওঁ একচুৱেলি। সেই চাহবিলাকত মই প্ৰথম ডাঠ হালধীয়া মাৰি লৈছোঁ, তাৰপিছত গোটেই চাদৰখনতে পাতল হালধীয়াটো মাৰি দিছোঁ। তেনেকৈ আপোনাৰ চাহ অংশটো ডাৰ্ক হৈ থাকিল, আৰু পোহৰ পৰা অংশবিলাক লাইট হৈ থাকিল। ছবিটো এট্ৰেক্টিভ হ'ল আৰু শুদ্ধ হ'ল। আৰু অইল পেষ্টেল কালাৰ কৰোঁতে মানে কালাৰ কৰা হোৱাৰ পিছত আপুনি চাই মানে যিটো লাইন থাকে আউটলাইনবিলাকত পুনৰ মানে কাঠ পেঞ্চিলেৰে হওক বা বেলেগ সেনেকৈ লিখা যোৱা ডাৰ্ক মেটেৰিয়েলেৰে আপুনি ঘঁহি দিব লাগে, যাতে লাইনবিলাক আকৌ পুনৰ স্পষ্ট হৈ যায়। কাৰণ অইল পেষ্টেল কালাৰ কৰিলে কি হয়, যদি আমি সৰু বস্তু আঁকো তেতিয়াহ'লে মানে লাইনবিলাক চিনি নোপোৱা হয়, আৰু অবজেক্টটো মানে যিটো বস্তু আঁকি আছোঁ একদম স্পষ্ট নহয়। স্পষ্ট কৰাৰ চিষ্টেম আছে, ডাইৰেক্ট কালাৰটো কৰিব পাৰি, কিন্তু মই যিটো চিষ্টেমত কালাৰ কৰি আছোঁ এনেকুৱা চিষ্টেম মানে লাইনবিলাক মানে হাইড হৈ যায়, লুকাই যায়, আৰু সেইকাৰণে পুনৰ আঁকি দিব লাগে লাইনবিলাক। আৰু সেইবাবে অইল পেষ্টেল কৰা ছবিবিলাক অলপ ডাঙৰকৈ আঁকিব লাগে, কাৰণ ৰং ভৰাব দিগদাৰ হয়। অইল পেষ্টেল যিটো মানে টুল হয়, একদম মোটা টুল, সেইটো সৰু সৰু বস্তুত কালাৰ কৰিব দিগদাৰ। ইয়াতে মোৰ নাচনীটোত মানে সৰু সৰু চকু, সৰু সৰু নাক, কালাৰ কৰোঁতে বহুত প্ৰব্লেম হৈছে, তথাপিতো মিলাই কিনে দিছোঁ, আৰু প্ৰেক্টিছ থকাৰ কাৰণে দিব পাৰিছোঁ। প্ৰেক্টিছটো থাকিব লাগিব। ডাঙৰকৈ আঁকিলে কি হয়, ৰংবিলাক আপুনি ভালকৈ ভৰাব পাৰে, তেতিয়া স্পষ্ট হয়, ছবিটো ভাল হয়। অইল পেষ্টেল কালাৰ কৰিলে ছবিবিলাক অলপ ডাঙৰকৈ আঁকিব।
আৰু অইল পেষ্টেল কালাৰ কৰোঁতে আৰু এটা বস্তু আপুনি লগত লৈ ল'ব, সেইটো হ'ল সৰু পাতল ৰুমালৰ নিচিনা কাপোৰ। মানে কি হয়, অইল পেষ্টেল কালাৰ কৰিলে কিছুমান সৰু সৰু গুদা মানে এক্সট্ৰাকৈ ওলাই যায়, যিটো আপুনি হাতেৰে মুচিব নোৱাৰে। হাতেৰে মুচি দিব পাৰে, কিন্তু ড্ৰয়িংটো লেতেৰা হৈ যায়, মানে পৰিষ্কাৰটো একদম নোহোৱা হৈ যায়। সেই পাতল কাপোৰখনে কি কৰিব, আপুনি কাপোৰখনে মুচি দিব নালাগে, ছবিটো একদম ছাইডৰ পৰা ছাইড কাটি কিনে কোবাই দিব, তেতিয়া মানে সেই গুদাবিলাক নোহোৱা হৈ যায় আৰু ড্ৰয়িংটো মানে ক্লিন হৈ থাকে। গতিকে সেইটো বস্তু একদম ফ'ল' কৰিব অইল পেষ্টেল কালাৰ কৰোঁতে। এতিয়া গছডালত মই বহুখিনি কালাৰ মিক্স কৰিছোঁ। কোনোবাই কেৱল মানে সময় যদি কম থাকে, ক'লা, মটীয়া আৰু হালধীয়া এই তিনিটা কালাৰেও গছডাল আঁকিব পাৰে। এতিয়া মিক্সিং কৰিলে কি হয়, লুকছটো অলপ বেছি ভাল হয় আৰু প্লাছ পইণ্ট এটা থাকে। বিশেষকৈ কম্পিটিশ্যনবিলাখনত কালাৰ মিক্সিঙত আপোনাৰ নম্বৰটো থাকে। আৰু কালাৰ মিক্সিং নকৰিলেও কথা নাই, ছবিটো শুদ্ধ কৰি আঁকিব। শুদ্ধ মানে ছাঁ পোহৰ এইবিলাক কথা গুৰুত্ব দিব, জোখমাখবিলাক ঠিক কৰি ৰাখিব। কিছুমানে মূৰটো সৰুকৈ আঁকিব বা কিছুমান ডাঙৰকৈ আঁকিব, যাতে একচুৱেল চাইজত আহিব লাগিব ছবিবিলাক। চাইজটো চাব অলপ। আৰু ছবি আঁকোতে সদায় গোটেই ছবিখন সম্পূৰ্ণ কৰিব চাব, তেতিয়া ছবিখনত লুকটো ভাল হয় বা সেইটো এটা নম্বৰ পোৱাৰ প্লাছ পইণ্ট হয়। যদি আপুনি কোনোবা কম্পিটিশ্যনত অংশগ্ৰহণ কৰে, তেতিয়া নম্বৰটো অলপ বেছিকৈ পায়। বেকগ্ৰাউণ্ডটো সম্পূৰ্ণ কৰি দিব চাব। এতিয়া যিকোনো বস্তুৰে নহয় যে বেকগ্ৰাউণ্ডটোত এডজাষ্ট হ'ব পৰা বস্তুৰে এতিয়া ফিল আপ কৰোঁ। এতিয়া মই বেকগ্ৰাউণ্ডটোত মাটিত কি দি আছোঁ, ঘাঁহ দি আছোঁ, সেউজীয়া বন দি আছোঁ, বা মাটিও দিব পাৰে কিছুমানে। এতিয়া সেউজীয়া দিলেও ভাল হয়, ভাল লাগে। এতিয়া দেখিছে না, সেউজীয়াখিনি দুটা মই প্ৰথম নাচনীটো আৰু ঢুলীয়াটোৰ তলত ক'লা কালাৰটো দি লৈছিলোঁ, কাৰণ তাত ছাঁ পৰিব, পোহৰ নপৰে। ক'লা কালাৰটোৰ ওপৰত আকৌ মই ডাঠ সেউজীয়াটো মাৰি দিছিলোঁ, যাতে ক'লা কালাৰটো মিহি হৈ যায়। নেক্সট আকৌ মই একেবাৰে গোটেইখিনিত পাতল সেউজীয়াটো মাৰি দিছোঁ, তেতিয়া ছাঁটো স্পষ্ট হৈ পৰিছে। সেইটো কাম মই গছডালৰ তলটো কৰিছোঁ, ধ্যান দিছে চাগে নিশ্চয় আপোনালোকে। পিছফালে মই এখন মানে ধান নহয় দেই, বন আৰু সেউজীয়া বনৰ সেনেকুৱা পথাৰ এখন, তাতে লুকছটো ভাল আহে, সেনেকৈ দিছোঁ। সেউজীয়া বনটো আগতে কি হয়, গতিকে ওপৰৰ ফালে পোহৰ পৰিব, ছাইডৰ ফালে আপোনাৰ পোহৰ নপৰে, সেইকাৰণে ডাৰ্ক কৰি দিছোঁ। একেবাৰে তলটো আৰু পোহৰ নপৰে, সেইকাৰণে একেবাৰে তলত অলপ ক'লা কালাৰটো কৰি দিছোঁ। শেষত এনেকৈ এখন গামোচা দি দিছোঁ, অসমীয়া জাতিৰ স্বাভিমান, আৰু চৰাই দি দিছোঁ শেষত দুটা। বেছিকৈ চৰাই নিদিব, বেয়া দেখা হয় অলপ। আৰু তলৰ ফালে দুডালমান ডাৰ্ক কালাৰ দি বন দি দিছোঁ, বনৰ ওপৰত ৰঙা কালাৰ দি দুটামান ফুল দি দিছোঁ। শেষত ফিনিচিং একবাৰ কৰি দিব, ভাল দেখা হ'ব। ক'ৰবাত কিবা দিব পাৰে নেকি। শেষত কিবা সুধিব লগা থাকিলে আপোনালোকে কমেণ্টত সুধি জনাব, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। শেষত যদি ভিডিঅ'টো ভাল পালে, তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।